আপোনালোকে জানেনে প্ৰথম চন্দ্ৰ ভ্ৰমণত কোন কোন ব্যক্তি গৈছিল আৰু কোনজন ব্যক্তিয়ে চন্দ্ৰ ভ্ৰমণ গৈও চন্দ্ৰত ভৰি দিব নাপালে? নমস্কাৰ বন্ধুসকল, মই শ্যামল। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 21 জুলাই 1969 চনত আজিৰ পৰা 52 বছৰ আগতে মানুহে প্ৰথম চন্দ্ৰলৈ গৈ ইতিহাস ৰচিছিল। লগতে ভৱিষ্যতে সুদূৰ স্পেচত নিজৰ অসীমিত সম্ভাৱনাৰ দ্বাৰ মুকলি কৰি দিছিল। 1961 চনত ছভিয়েট ইউনিয়ন, যাক আজি আমি ৰাছিয়া বুলি জানো, তেওঁলোকে স্পেচলৈ ইউৰি গাগাৰিনক পঠাই গোটেই বিশ্বতে আলোড়নৰ সৃষ্টি কৰিছিল। ৰাছিয়াৰ এনেকুৱা সফলতা দেখি সেই সময়ৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জন এফ কেনেডিয়ে ঘোষণা কৰিছিল যে অহা 10 বছৰত আমেৰিকাই চন্দ্ৰত মানুহ পঠাব আৰু সকুশলে ঘূৰাই আনিব। ইয়াৰ পিছৰ পৰাই আমেৰিকাৰ নাছাই চন্দ্ৰত মানুহ পঠোৱা মিছনটোৰ কাম ক্ষীপ্ৰ গতিত কৰিবলৈ ধৰিলে আৰু এই মিছনটোৰ নাম এপ'লো দিয়া হৈছিল। 16 জুলাই 1969 আমেৰিকাৰ কেনেডি স্পেচ চেণ্টাৰৰ পৰা আন্তঃৰাষ্ট্ৰীয় সময় অনুসাৰে দুপৰীয়া 1:32 চেটাৰ্ণ ভি নামৰ ৰকেটেৰে এপ'লো 11 স্পেচ ফ্লাইটখনক লঞ্চ কৰা হয়। এই স্পেচ ফ্লাইটখনত 3জন ব্যক্তি আছিল। কমাণ্ডাৰ নীল আৰ্মষ্ট্ৰং, যিয়ে এই মিছনটোৰ নেতৃত্ব দিছিল, মডিউল পাইলট বাজ এলড্ৰিন আৰু কমাণ্ড মডিউল পাইলট মাইকেল কলিন্স। বন্ধুসকলে এইখিনিতে আপোনালোকে জনা দৰকাৰ যে এপ'লো স্পেচ ক্ৰাফ্টখনত 3টা অংশ আছিল। ইয়াৰে লুনাৰ মডিউল, যাক ইগল নাম দিয়া হৈছিল, এইখন 2জন মানুহ উঠিব পৰা স্পেচ ক্ৰাফ্ট আছিল, যাক চন্দ্ৰৰ কক্ষপথত গৈ পোৱাৰ পিছত চন্দ্ৰত অৱতৰণ কৰিবলৈ বনোৱা হৈছিল। ইয়াৰ পিছত আছে কমাণ্ড মডিউল, যাৰ নাম কলম্বিয়া আছিল। সেই স্পেচ ক্ৰাফ্টখনেৰে পৃথিৱীলৈ চন্দ্ৰৰ পৰা ঘূৰি অহাৰ একমাত্ৰ ব্যৱস্থা আছিল। 16 জুলাইত ভ্ৰমণ আৰম্ভ কৰা এই টিমটোৱে 76 ঘণ্টাত 2,40,000 মাইল অতিক্ৰম কৰি 19 জুলাইত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰে। ইয়াৰ পিছত 20 জুলাই 1969 ৰাতি প্ৰায় 8 বজাত নীল আৰ্মষ্ট্ৰং আৰু বাজ এলড্ৰিনক লৈ লুনাৰ মডিউল ইগলে চন্দ্ৰত অৱতৰণ কৰে। এই ইগলৰ ভিতৰত তেওঁলোকে বহু ঘণ্টা ধৰি চন্দ্ৰৰ পৃষ্ঠভূমিত নমাৰ কাৰণে নিজকে সাজু কৰে আৰু অৱশেষত 21 জুলাইত 2:56 নীল আৰ্মষ্ট্ৰঙে পৃথিৱীৰ প্ৰথম ব্যক্তি হয় যিয়ে চন্দ্ৰত ভৰি ৰাখে। ইয়াৰ 19 মিনিট পিছত বাজ এলড্ৰিন চন্দ্ৰত খোজ কৰা দ্বিতীয় ব্যক্তি হিচাপে পৰিগণিত হয়। দুয়োয়ে চন্দ্ৰত 21 ঘণ্টা 31 মিনিট সময় কটায় আৰু 21.5 কেজি ওজনৰ চন্দ্ৰৰ ভূমিৰ পৰা কিছুমান শিল আৰু পদাৰ্থৰ চেম্পুলছ লৈ ঘূৰি আহে। এতিয়া চন্দ্ৰত গৈ চন্দ্ৰত ভৰি দিব নোপোৱা ব্যক্তিজন কোন? বন্ধুসকল, আপোনালোকে এই গোটেই ঘটনাটো শুনি নিশ্চয় বুজি পাইছে যে ইয়াৰ উত্তৰ মাইকেল কলিন্স হ'ব। তেওঁ চন্দ্ৰৰ কক্ষপথত ঘূৰি থকা কমাণ্ড মডিউল কলম্বিয়াখনৰ পাইলট আছিল। 19 জুলাইত যেতিয়া এই টিমটোৱে চন্দ্ৰৰ কক্ষপথ পাইছিল, তেতিয়া লুনাৰ মডিউল ইগলখন কলম্বিয়াৰ পৰা ছেপাৰেট হৈ চন্দ্ৰত অৱতৰণ কৰিছিল আৰু মাইকেল কলিন্সে নীল আৰ্মষ্ট্ৰং আৰু বাজ এলড্ৰিন ঘূৰি অহাৰ বাবে চন্দ্ৰৰ কক্ষপথত অপেক্ষা কৰি আছিল। লগতে কলম্বিয়া স্পেচ ক্ৰাফ্টখন সঞ্চালন কৰি ৰখাৰ বাবেও তেওঁ তাত থাকিব লগা হৈছিল। এইটো জৰুৰী আছিল কাৰণ চন্দ্ৰত অৱতৰণ কৰা লুনাৰ মডিউল ইগলখন চন্দ্ৰৰ পৰা পুনৰ ঘূৰি আহি কমাণ্ড মডিউল কলম্বিয়াৰ লগত সংযোগ স্থাপন কৰিবৰ বাবে কোনোবা এজন ব্যক্তি লাগিব আৰু এই দায়িত্ব নাছাই তেওঁক দিছিল। পিছত এই কলম্বিয়াতে উঠি 3জন এষ্ট্ৰনটে পৃথিৱীলৈ ঘূৰি আহিছিল আৰু প্ৰশান্ত মহাসাগৰত লেণ্ড কৰিছিল। বন্ধুসকল, কেনেকুৱা পালে এই ভিডিঅ'টো কমেণ্ট ছেকশ্যনত জনাব। আকৌ লগ পাম আন এটি ভিডিঅ'ত।